নমস্কাৰ বন্ধুসকল, নতুন খবৰ গ্ৰেড 3-4 পদৰ। নতুনকৈ একাউণ্ট খুলি এতিয়া কৰিব লাগিব তিনিটা কাম তিনিবাৰ। আমি সকলোৱে মিলি বন্ধু বান্ধৱীসকল বিতৰ্কৰ অন্ত পেলাব লাগিব। এই তিনিটা কাম গ্ৰেড 3-4 আৰু ড্ৰাইভাৰৰ এক্সামত বহা সকলোখিনি প্ৰাৰ্থীয়ে কৰিব লাগিব নতুনকৈ। তো বন্ধুসকল, এই ভিডিঅ'টিত আমি আজি বহুখিনি কথা জানিম। যিখিনি কথা জানি আৰু কৰি আমি ৰিজাল্টটো কোনো ধৰণৰ বিসংগতি নোহোৱাকৈ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ লাভ কৰিবলৈ সক্ষম হ'ম, তাকো বহুত বেছি সোনকালে। তো আপোনালোকে ভিডিঅ'টি স্কিপ নকৰিব, শেষলৈকে চাই থাকিব। আৰু যদি চেনেলত প্ৰথমে আহিছে, চেনেলটি ভাল লাগিলে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেয়া লাগিলে ছাবস্ক্ৰাইব নকৰিব। ফ্ৰেণ্ডছসকল, প্ৰথম কথা, আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় টুইটাৰত বহুত বেছি এক্টিভ থাকে, গতিকে আমি টুইটাৰৰ কি ল'ব পাৰোঁ, সুবিধা ল'ব পাৰোঁ, টুইটাৰৰ লাভ উঠাব পাৰোঁ। এতিয়া আপোনালোকৰ মনত নিশ্চয় প্ৰশ্ন হৈছে, আমি টুইটাৰৰ লাভ কেনেদৰে উঠাম, টুইটাৰৰ পৰা কি সুবিধা ল'ম মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা। তো ফ্ৰেণ্ডছসকল, আপোনালোকে প্লে ষ্ট'ৰৰ পৰা প্ৰথমে টুইটাৰ এপ্লিকেশ্যনটো ডাউনলোড কৰক, আৰু যাৰ যাৰ টুইটাৰত একাউণ্ট নাই, আপোনালোকে এটা এটা টুইটাৰত একাউণ্ট ক্ৰিয়েট কৰি লওক পোনপ্ৰথমে। তাৰপিছত ডেছক্ৰিপশ্যন চেক কৰক, ডেছক্ৰিপশ্যনত মোৰ টুইটাৰ একাউণ্টৰ লিংকছটো পাব। সেই লিংকছৰ পৰা আপুনি আমাৰ মোৰ ডাইৰেক্ট টুইটাৰ একাউণ্টটোলৈ আহিব। অহাৰ পিছত আপুনি ইয়াতে এটা টুইট দেখা পাব, আৰু সেই টুইটটো হ'ল বন্ধুসকল এইটো, য'ত মই ৰিকুৱেষ্ট কৰিছোঁ। কাক ৰিকুৱেষ্ট কৰিছোঁ? CMO অফিচ আসাম আৰু হিমন্ত বিশ্ব শৰ্মা মহোদয়ক ৰিকুৱেষ্ট কি কৰিছোঁ, ৰিকুৱেষ্ট আমাক পৰীক্ষাৰ মাচুল ঘূৰাই নালাগে। হয়, আমাক পৰীক্ষাৰ মাচুল ঘূৰাই নালাগে, আমাক লাগে কুৱেশ্যন পেপাৰৰ অফিচিয়েল এনচাৰ শ্বীট, এক নম্বৰ। দুই নম্বৰতে প্ৰত্যেকৰে OMR শ্বীটৰ ফটোকপি, প্ৰত্যেকৰে প্ৰাপ্ত নম্বৰসূচী। তিনি নম্বৰতে জেনেৰেল ৰেংক লিষ্ট। তো বন্ধুসকল, এই তিনিটা বস্তু ৰিকুৱেষ্ট কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়ক। আপোনালোকে যিমান পাৰে সিমান এই টুইটটো কি কৰক, ৰিটুইট কৰক। ৰিটুইট কৰিবলৈ মই যিটো ৰাউণ্ড কৰি দিছোঁ, এই ৰাউণ্ড চাৰ্কুলৰ ভিতৰত থকা কাৰচিন দুডালত আপুনি ক্লিক কৰিলে ৰিটুইট হ'ব আপোনাৰ প্ৰফাইলেৰে। তো যিমান বেছি ৰিটুইট কৰিব, কমতে 100+ ৰিটুইট হ'লে মুখ্যমন্ত্ৰী মহোদয়ৰ চকুত পৰিব এই টুইটটো। তো ইমান বেছি বিসংগতি বুলি অভিযোগ কৰি থকাতকৈ আমি যদি এইখিনি কাম কৰোঁ, আৰু যদিহে আমি কুৱেশ্যন পেপাৰৰ অফিচিয়েল এনচাৰ শ্বীট আৰু OMR শ্বীটৰ ফটোকপি পাবলৈ সক্ষম হওঁ বা প্ৰাপ্ত নম্বৰসূচী পাবলৈ সক্ষম হওঁ, তেতিয়াহ'লে এক্সামত আৰু কোনে কেনেধৰণে বিসংগতি কৰিব? কাৰণ আমি এই আটাইখিনি বস্তু পোৱাৰ পিছত আৰু কোনো ধৰণৰ বিসংগতি হোৱাৰ কোনো ধৰণৰ চান্সেই নাথাকে বন্ধু বান্ধৱীসকল। তো আশা কৰোঁ অসমৰ প্ৰতিজন নিবনুৱাই এই টুইটটো ৰিটুইট কৰি মুখ্যমন্ত্ৰী মহোদয়ৰ চকুত পৰাত সহায় কৰিব। ধন্যবাদ বন্ধু বান্ধৱীসকল, ভিডিঅ'টি যদি শেষ কৰি চাইছে, ৰিটুইট কৰিব টুইটাৰ একাউণ্ট এটা ক্ৰিয়েট কৰি। ধন্যবাদ। জয় আই অসম।